Hello viewers, welcome to my channel Flying Smily. নমস্কাৰ। আজিৰ এই ভিডিঅ'টোত মই মুড়িৰ লাড়ু কেনেদৰে ঘৰতে বনাওঁ তাকে দেখুৱাম। মুড়িৰ লাড়ু বনাবলৈ প্ৰথমতে কেৰাহী এটাত এনেদৰে পানী অলপ দি ল'ব আৰু গুড় আমি যেহেতু গুড়েৰে বনাম গতিকে গুড় পানীত এনেদৰে দি লৈছোঁ। এইখিনি এতিয়া উতলি থাকিবলৈ দিম। গুড়খিনি আঠা হোৱালৈকে হেতাৰে লৰাই থাকিম। দেখিছে গুড়খিনি উতলি কেনেকুৱা হৈছে আৰু অকণমান বাকী আছে। হাতেৰে গুড়খিনি এনেদৰে চুই চাব আঠা আঠা হৈছে নে নাই। অলপ বাকী আছে আৰু অকণমান উতলিব লাগিব। এতিয়া গুড়খিনি যথেষ্ট লাগি ধৰিছে। আমি এতিয়া মুড়ি দিব পাৰোঁ। কেৰাহীটোতে মই এনেদৰে মুড়িখিনি দি লৈছোঁ। মুড়ি দি লৰাই থাকিব। যদি বেছি পনীয়া যেন পায় আকৌ মুড়ি দি থাকিব যেতিয়ালৈ পনীয়াটো শেষ নহয়। মুড়ি দিয়া সময়খিনিত জুইটো বন্ধ কৰি ল'ব, নহ'লে বেছি শুকাই যাব। মোৰ আৰু মুড়ি দিব লাগিব। এতিয়াও মোৰ পনীয়া হৈয়ে আছে। এতিয়া মোৰ এইখিনি জোখৰ হৈ গৈছে। মই এতিয়া এইখিনি লাড়ু বনাবলৈ ৰেডি। এতিয়া মই এইখিনি ধুনীয়াকৈ এটা এটাকৈ লাড়ু বনাম। লাড়ু বনাওঁতে এটা বাটিত অকণমান পানী লৈ ল'ব, কাৰণ লাড়ু বনাই থাকোঁতে হাতখন আঠা আঠা হৈ যায় আৰু তেতিয়া আমি হাতত অকণমান পানী লগাই ল'ব লাগে। এয়া মোৰ লাড়ু ৰেডি হৈ গ'ল। ভিডিঅ'টো কেনেকুৱা হৈছে জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।